এটা বিরাট ক্ষতি যে ক্ষতি আর পূরণ নহব সাম্প্রদায়িক সম্প্রীতির এক অনন্য নজির আছিল রহমান মৌলানা আজি তাক দুখাই আমি টোটেল বরাক উপত্যকা অহম আজি অভিভাবকহীন হয়ে গেছো আমার আর একো কবলৈ একো নাই আজি এই মুহূর্তত আমি গোটেই অসমৰ ৰাইজক আমি ধৈর্য আৰু আৰু শক্তি দি ভগৱানৰ ওচৰত এইটোও প্ৰাৰ্থনা কৰোঁ আল্লাহৰ ওচৰত এইটো প্ৰাৰ্থনা কৰোঁ আমাক শক্তি দিয়ক তাৰ এই মৃত্যু ইন্তেকাল যেন আমি নিজে নিজৰ বুকুত ধৰি আমি আমি এইটো সহ্য কৰিব পাৰিম আৰু তেখেতৰ ভৱিষ্যত তেখেতৰ আল্লাহ পাকৰ ওচৰত এইটোও কওঁ যে তেখেতৰ যেন ভেষ আল্লাহ মানে আমাৰ বৈশিষ্ট এজন ৰিলিজিয়াছ ডাঙৰ হেৰি আছিলে ফিগাৰ আছিলে তেওঁৰ যেতিয়া আজি মৃত্যু হৈছে সেইটো পূৰণ কেতিয়াও নহয় তো তেওঁৰ এই যেতিয়া 88 হৈছে কালি 10টাত ইয়াত জনাজা হ'ব তাতে আমি সব মানুহ আহিবলৈ অনুৰোধ জনাইছোঁ আৰু শান্তি সম্প্ৰীতি শান্তি সম্প্ৰীতি ৰক্ষা কৰিবলৈ গোটেই মানুহ জনাইছোঁ সেইটো শূন্যস্থান কেতিয়াও পূৰ্ণ নহয় নিশ্চিতভাৱে দেখা গৈছে যে খেলপথাৰ আছে তাতে জনাজা অনুষ্ঠিত হ'ব কি ক'ব বিচাৰে উত্তৰ পূৰ্ব ভাৰতে মাৰাতে চৰিয়া নকৰা সুতামিৰৰ ফালৰ পৰা মই কৈ আছোঁ তেখেতো উত্তৰ পূৰ্ব ভাৰতৰ আমিৰে চৰিয়াত আছিল ই মোৰ সংগঠনৰ সভাপতিও আছিল এতিয়া মানুহজন বহু ফালৰ পৰা ফোন কৰি আছে সকলো অহাৰ কাৰণে এইটো টাই এর কাৰণে আমি এই জনজাত টাইমটো কালি ৰাতিপুৱা 10টা বজাত আমি ঠিক কৰিছোঁ যাতে ডুবৰী গোৱালপাৰা বঙাইগাঁও আৰু ত্ৰিপুৰা মেঘালয় মণিপুৰৰ সকলৰ পৰা নৰ্থ ইষ্টৰ পৰা মানুহজন ফোন কৰি আছে অহাৰ কাৰণে তেখেতৰ সুবিধাৰ কাৰণে কালি 10টা কৰি আছোঁ ৰাংগাউটি এই হজুৰৰ ঘৰৰ পূব পালত খোলা মাঠ আছে এই মাঠত খেল মাঠত এই জনজাতো হ'ব কালি ৰাতি সকাল 10টা বজাত আৰু এই আমাৰ সংগঠনৰ যিমান এলেকাত আছে ছেক্ৰেটাৰী আছে যি আছে সকলো আমি সংগঠনৰ ফালৰ পৰা জেনেৰেল ছেক্ৰেটাৰী মৌলানা ইউছুফ আলী চাহাব আৰু মৌলানা আতাউৰহমান চাহাব নাইবা আমিৰত মৌলানা বদৰুল কৈ আছে যে আপুনি আপোনাৰ এলেকাত যিমান মছজিদত মাইক আছে তেখেতক আপোনাৰ ঘোষণা কৰি দিব হজৰতৰ কাৰণে দোৱা কৰাৰ কাৰণে আৰু এই জন তাত দুখাইছে যে এইটোৰ কাৰণে কালি 10টাত জনজা হ'ব এইটো কালি 10টাত জনাজা অনুষ্ঠিত হ'ব ইয়াৰ আগতে তেখেতৰ যি সমস্ত দেহ আছে সেই দেহক জনতাৰ কাৰণে ৰাখা হৈছে সকলোৱে আহিছে আৰু শ্ৰদ্ধাঞ্জলি জনাইছে কোৱা হৈছে যে